তেওঁলোকে কলে যে আমাৰ সমাজে এখন ছয়টা মন্তব্য লিয়ে নগৰ সে আমাৰ ৰাজনীতি বিকাশ সমিতিৰ উপাধ্যক্ষ মমতা কাস্তুৰিয়া কৃপয়া কৰি ষ্টেজ খানত আছে নে আপোনাৰ মন্তব্য ৰাখি দিব কাৰণে হাৰ্দিক নিহাৰা কৰিছে মমতা কাস্তুৰিয়া জোৰদাৰ তালি বজাই নে আমাৰ সমাজ স্বাগত কৰি ধন্যবাদ সঞ্চালিকা জিউ আজিকার ভোক্তা দিবস 2077 সাল ভোক্তা দিবসের কার্যক্রমে স্টেজ হানত সভাপতিত্ব গ্রহণ করবার সভাপতি